নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ ডিব্ৰুগড়ৰ এটা সংবাদ। ডিব্ৰুগড়ত হাঁহ ধৰিবলৈ আহি হাঁহৰ গঁৰালত আবদ্ধ হ'ল বনৰজা। ডিব্ৰুগড়ৰ জকাইথান গাঁৱত আবদ্ধ হ'ল বনৰজা আৰু ডিব্ৰুগড়ত জালত পৰিল এটা নাহৰ ফুটুকী। হাঁহ খাবলৈ গৈ গঁৰালত সোমাল নাহৰ ফুটুকীটো আৰু ডিব্ৰুগড়ত জকাইথান গাঁৱৰ সতিম্বৰ চুতীয়াৰ ঘৰত সংঘটিত হৈছে এই ঘটনা। আৰু দীৰ্ঘদিন ধৰি অঞ্চলটোত বিচৰণ কৰি গৰু ছাগলী ভক্ষণ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকীটোৱে। আৰু স্থানীয় লোকে বন বিভাগক বাৰম্বাৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনোৱাৰ পাছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল। দৃশ্যাংশ দেখুৱাই আছো ডিব্ৰুগড়ৰ জকাইথান গাঁৱৰ চিতাম্বৰ বৰাৰ হাঁহৰ গঁৰালত আবদ্ধ হৈ পৰিল নাহৰ ফুটুকীটো। ডিব্ৰুগড় জকাইথান গাঁৱত বাঘটো আবদ্ধ হৈ পৰিল আৰু তাৰ পাছতেই আতংকময় পৰিস্থিতিৰ সৃষ্টি হ'ল ডিব্ৰুগড় জকাইথান গাঁৱত। আৰু নাহৰ ফুটুকী চাবলৈ ভিৰ কৰিলেহি গাঁওবাসীয়ে। আৰু প্ৰকাণ্ড বাঘটো চাবলৈ ৰাইজৰ হেতাৰ পৰা পৰিলক্ষিত হ'ল। সেই দৃশ্যাংশ দেখুৱাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। ডিব্ৰুগড় জকাইথান গাঁৱৰ সতিম্বৰ চুতীয়াৰ ঘৰত সংঘটিত হৈছে এইটো ঘটনা। আৰু সতিম্বৰ চুতীয়াৰ হাঁহৰ গঁৰালত হাঁহ ধৰিবলৈ আহিছিল নাহৰ ফুটুকীটো আৰু তাৰ পাছতেই হাঁহৰ গঁৰালতে আবদ্ধ হৈ পৰিল নাহৰ ফুটুকীটো। আৰু পিছত বন বিভাগক খবৰ দিয়াৰ লগে লগে বন বিভাগৰ লোক আহি উপস্থিত হ'ল আৰু তাৰ পাছতেই ট্ৰাংকুলাইজ কৰা হ'ল নাহৰ ফুটুকীটো। আৰু ট্ৰাংকুলাইজ কৰি উদ্ধাৰ কৰিছে বন বিভাগে নাহৰ ফুটুকীটো। আৰু চিকিৎসকৰ দল আহি উপস্থিত হৈছে। ইতিমধ্যে চিকিৎসা সেৱা দি থকা হৈছে নাহৰ ফুটুকীটো। আৰু জকাইথান গাঁৱত হেতাৰ পৰা লগাইছে গাঁওবাসীয়ে নাহৰ ফুটুকী চাবলৈ। আৰু বন বিভাগক আৰু চিকিৎসকৰ দলে নাহৰ ফুটুকীটোক ট্ৰাংকুলাইজ কৰিছে আৰু ট্ৰাংকুলাইজ কৰাৰ পাছত পুনৰ বনাঞ্চলত মেলি দিয়াৰ পৰিকল্পনা কৰিছে। আৰু অঞ্চলটোত বাঘটোৱে বিভিন্ন সময়ত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল। গৰু ছাগলীকে আদি কৰি বাঘটোৱে বিভিন্ন সময়ত পশুধন ধ্বংস কৰি আহিছিল আৰু এইবাৰ হাঁহ খাবলৈ গৈ গঁৰালত সোমাল বাঘটো। আৰু বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰি আহিছিল বন বিভাগক, কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল। আৰু সম্প্ৰতি সতিম্বৰ চুতীয়াৰ ঘৰৰ হাঁহ গঁৰালত আবদ্ধ হৈ পৰিল নাহৰ ফুটুকীটো। আৰু প্ৰকাণ্ড নাহৰ ফুটুকীটো চাবলৈ হেতা ওপৰা লগালে ৰাইজে। আৰু হেতা ওপৰা লগোৱাৰ পাছতেই বন বিভাগৰ লোক আহি উপস্থিত হ'ল, চিকিৎসকৰ দল আহি উপস্থিত হ'ল আৰু চিকিৎসকে সম্প্ৰতি ট্ৰাংকুলাইজ কৰিছে বাঘটো। আৰু বন বিভাগৰ লোকে জিম্মাত লৈছে বাঘটো আৰু ইতিমধ্যে লৈ গৈছে বন বিভাগৰ লোকে আৰু বনাঞ্চলত পুনৰ বাঘটো মেলি দিয়াৰ কথা প্ৰকাশ কৰিছে বন বিভাগৰ লোকে।